Namaskar. Swagat Bizanasu News 18 Assam North Eastor Digital Live Morashmita. Guwahati Mohanagori Arjit Singh. Hoy. Kisu Homer Purbe, Guwahati Mohanagor Biman Motor Department opposite Hosehi, Bollywoodor Jonopriya Kontakilpi Arjit Singh. Arjit Singh of Saboloi, as if Hulot December or Dintulo Hokole, Otirago Herbat Sayasil. Aru Kisu Homer Purbe, he destroyed me the Quasu, Amar Peaceful Video Allot of Hedikizese, Arjit Singh, he opposite her Logalaga, Canada Retio, Gerid Hurise, also Straw Tail Gunamutoi. The Onrogi Hokole, as it into Babe Bat Sayasil, the Arjit Singh or Telke shows about Z Hokole, Tiok, shows about Waribo. তেওলোকে আজি গৈ গুৱাহাটী বিমান বন্দৰত এনেদৰে ভিৰ কৰা পৰিলক্ষিত হৈছে অৰিজিত সিংহৰ খবৰ পোৱাৰ লগে লগে গুৱাহাটী বিমান বন্দৰত গৈ হামখুৰি খাই পৰিছে গৈ তেওঁৰ অনুৰাগীসকলে যিহেতু আৰু কিছু সময় পিছতে অৰিজিত সিংহৰ গুৱাহাটীৰ বৰসাপৰা ষ্টেডিয়ামত আছে তেওঁৰ শ্ব আৰু সেই শ্বলৈ যিসকল যাব নোৱাৰে বা কিছু সংখ্যক লোক হয়তো যাব পাৰিব তেওঁলোকে টিকট ক্ৰয় কৰিছে বা কিছু সংখ্যক লোকে পাছ পাইছে কিন্তু যিসকলে সেই দূৰৰ পৰাহে অৰিজিত সিংহক দেখিব কিন্তু এনেদৰে বিমান বন্দৰৰ পৰা চোৱাৰ এটা আন এক কৌতুহল আছে সকলোৰে মনত বা প্ৰত্যক্ষভাৱে চোৱাৰ আন এক হেঁপাহ আছে সেইসকলে আজি এনেদৰে ঢাপলি মেলিলে গুৱাহাটী বিমান বন্দৰলৈ আৰু এই সেইখিনি সময়ছোৱাতে অৰিজিত সিংহৰ লাগিল অথন্ত তেওঁ গাড়ীত উঠিবলৈ গ'ল গুণমুখ সকলৰ সৈতে তেওঁ চেলফি তুলিলে বহুতে তেওঁ গামোচা পিন্ধালে এনেদৰে সম্বৰ্ধনা জনালে তাৰপিছতে অৰিজিত সিঙে যেতিয়া নিজৰ বাহনত উঠিবলৈ গ'ল যে বাহনত উঠাৰ পিছতে তেওঁ হোটেললৈ যাব তাৰ ফ্ৰেছ হৈ পেলাই তেওঁ বৰ্ষাপৰা ষ্টেডিয়ামত আজি তেওঁৰ কনচাৰ্ট যিহেতু আছে গতিকে শ্ব' পৰিৱেশন কৰিব অনুষ্ঠান পৰিৱেশন কৰিব কিন্তু তাৰ পূৰ্বে তেওঁ যেতিয়া গাড়ীত উঠিবলৈ গ'ল সেই গাড়ীত উঠাৰ পিছত পুনৰবাৰ গাড়ীৰ পৰা নামি আহিবলগীয়া হ'ল অৰিজিত সিং তেওঁ এনেদৰে বিমান বন্দৰত এক অথন্তৰ সন্মুখীন হ'বলগীয়া হ'ল এতিয়া আপোনালোকৰ সকলোৰে মনত প্ৰশ্ন উত্থাপন হ'ব যে অৰিজিত সিঙৰ কি বিপদ হ'ল লক্ষণীয় কথা যে অৰিজিত সিঙৰ সৈতে আহিছিল তেওঁৰ পত্নী কোয়েল ৰয় তেওঁৰ সৈতে পত্নী আহিছিল গুৱাহাটী মহানগৰীলৈ অৰ্থাৎ অসমৰ কথা যিটো পত্নীয়ে বহুদিনৰ পৰা শুনি আছিল গতিকে অসমখন চাবলৈ তেওঁ আহিছিল অৰিজিতৰ সৈতে আজি ইণ্ডিগ' বিমানবন্দৰ কলকাতাৰ পৰা আৰু সেই সময়ছোৱাতে কোয়েল ৰয় হঠাতে নোহোৱা হ'ল অৰ্থাৎ গুৱাহাটী মহানগৰীৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতেই অৰিজিত সিঙক যেতিয়াই তেওঁ অনুৰাগীসকলে ঘেৰি ধৰিলে তেওঁ কেনেদৰে গামোচা পিন্ধালে তেওঁৰ সৈতে ফটো তুলিবলৈ হেতাৰ পৰা লগালে তেওঁৰ সৈতে ছিকিউৰিটিও আছে তেওঁৰ সৈতে আছে তেওঁৰ যিসকল নিৰাপত্তাৰক্ষী সেইসকল থকাৰ পিছতো হঠাতে নোহোৱা হ'ল কোয়েল ৰয় আৰু পত্নীক বিচাৰি বহু সময় ধৰি বিচাৰ খোচাৰ কৰিবলগীয়া হ'ল গুৱাহাটী বিমানবন্দৰত অৰিজিত সিং আহিছিল গুৱাহাটী মহানগৰীত প্ৰগ্ৰেম কৰিবলৈ গতিকে পত্নীকো লৈ আহিছিল তেওঁ ভাবিছিল যে গুৱাহাটীত আজি তেওঁৰ যি শ্ব' হ'ব তাৰ দৰ্শক হিচাপে থাকিব পত্নী কোয়েল ৰয় কিন্তু কোয়েল ৰয় হঠাতে নোহোৱা হ'ল ক'ত হেৰাল কোয়েল ৰয় গুৱাহাটী মহানগৰীৰ বিমানবন্দৰত এনেদৰে পত্নীক বিচাৰি হাবা থুৰি খাব লগা হ'ল অৰিজিত সিঙে যিহেতু তেওঁ গাড়ীলৈ উঠিছিলোঁ তেওঁৰ গাড়ীত উঠাৰ পিছতো তেওঁ পুনৰ গাড়ীৰ পৰা নামি আহিলে অৱশেষত অনেক বিচাৰ খোচাৰ অন্তত কোয়েল ৰক উদ্ধাৰ কৰা হ'ল তেওঁ কিছু নিলগত আছিল বা কিছু দূৰত আছিল যিহেতু অজস্ৰ গুণমুগ্ধ হয় বা অনুৰাগীয়ে অৰিজিত সিঙক ঘেৰি ধৰিছিল আৰু সেইবাবে সেই স্থানৰ পৰা কিছু তেওঁ আঁতৰি যাবলৈ বাধ্য হৈছিল গতিকে অৱশেষত কোয়েল ৰক উদ্ধাৰ কৰা হ'ল বা তেওঁক পোৱা গ'ল বিচাৰি পোৱা গ'ল আৰু তাৰপিছতে বৰ্তমান গুৱাহাটী বিমানবন্দৰৰ পৰা হোটেললৈ ৰাওনা হৈছে অৰিজিত সিং অৰিজিত সিঙৰ আজি গুৱাহাটী মহানগৰীৰ 16 ডিচেম্বৰৰ এই অনুষ্ঠানৰ বাবে ইতিমধ্যে বুক মাই শ্ব'ৰ জৰিয়তে অজস্ৰ দৰ্শকে টিকটসমূহ ক্ৰয় কৰিছে যিসকল দৰ্শকে টিকট ক্ৰয় কৰিব পৰা নাই বা অল চিল হৈ গৈছে তেওঁলোকে আজি অৰিজিত সিঙক এনেদৰে চাবলৈ হেতাৰ পৰা লগাও পৰিলক্ষিত হৈছিলে আৰু এই মুহূৰ্তত 4 বাজি যিহেতু গৈছে গতিকে এই মুহূৰ্তত সৰু যি বিমানবন্দৰৰ পৰা যিহেতু তেওঁ এতিয়া ৰাওনা হৈছে আৰু যিহেতু তেওঁৰ আজি শ্ব' আছে বৰ্ষাপাৰাত বৰ্ষাপাৰাৰ কেইবাখনো গেট এতিয়া মুকলি কৰি দিয়া হৈছে দৰ্শকসকলৰ বাবে কেইবাটাও ট্ৰেফিক ৰুলছ আছে য'ত ওৱান ৱে ঘোষণা কৰা হৈছে কিছুসংখ্যক স্থানত সকলোৱে তেওঁলোকৰ গাড়ী লৈ যাব নোৱাৰিব তেওঁলোকৰ বাহন লৈ যাব নোৱাৰিব তাৰ বাবে পৃথক ব্যৱস্থা কৰা হৈছে সমান্তৰালভাৱে ন' পাৰ্কিং জ'ন আছে কিছু কিছু স্থানত আৰু লগতে দুদিনৰ পূৰ্বে জি এম চিয়ে সেই নিৰ্দেশনা দিছিল যে ৰাস্তাৰ দুই কাষে যাতে কোনো ধৰণৰ দোকান পোহাৰ নবহে আজিৰ দিনটো যিসকলে তাত দোকান দিছিল সেই দোকানসমূহ আজি জি এম চিয়ে ভাঙি দিছে অৰ্থাৎ যাতে এনেধৰণৰ এটা অনুষ্ঠান গুৱাহাটী মহানগৰীত যেতিয়া পতা হয় তেতিয়া অজস্ৰ লোক আহে অজস্ৰ দৰ্শকৰ আগমন ঘটে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহু লোকৰ আগমন ঘটে গতিকে তাত যাতে কোনো ধৰণৰ বেমেজালি সৃষ্টি নহয় যিটো বাহিৰৰ পৰা অতিথি আহিছে গতিকে তেওঁলোকে যাতে অসমৰ হৈ বা অসমত যাতে এনেধৰণৰ কোনো বিশৃংখল পৰিস্থিতি নেদেখে যাতে অসমৰ কথা গৈ বাহিৰতো খুব সুন্দৰকৈ ক'ব পাৰে তাৰ বাবে এটা শৃংখলিত ব্যৱস্থা কৰা হৈছে আজি ট্ৰেফিক সেইখিনি ব্যৱস্থা কৰিছে দুদিনৰ পূৰ্বে সেই নিৰ্দেশনাবোৰ দিয়া হৈছে সমান্তৰালভাৱে মই ক'ব বিচাৰিম যে আজি কোন কোন স্থানত কেনেধৰণৰ গেটৰ ব্যৱস্থা কৰা হৈছে ইতিমধ্যেই যিসকল বাহিৰৰ পৰা আহিছে তেওঁলোকৰ বাবে 2, 3, 4 আৰু 1A আৰু 1B এইসমূহ
ইতিমধ্যে গেট মুকলি কৰি দিয়া হৈছে আৰু যি সকল কাৰ পাস আছে তেওঁলোকে ভিতৰ যাব পাৰিব কিন্তু বাকী সকল কাৰ ষ্টেডিয়ামৰ ভিতৰলৈ প্ৰৱেশ কৰিব নোৱাৰিব যিহেতু বৰখাপৰা ষ্টেডিয়ামত হ'ব এই অনুষ্ঠান গতিকে তাৰ বাবে বিশেষ কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰা হৈছে সমান্তৰালভাৱে ধীৰেণপাৰা তিনিআলিৰ পৰা বৰখাপৰা ষ্টেডিয়ামলৈ যোৱাৰ পথত নো এণ্ট্ৰি ঘোষণা কৰা হৈছে অৰ্থাৎ তালৈ কোনো ধৰণৰ ভেহিকেল তেওঁলোকে নিব নোৱাৰিব খোজকাঢ়ি কেৱল তেওঁলোক যাব পাৰিব ধীৰেণপাৰা তিনিআলিৰ পৰা বৰখাপৰা ষ্টেডিয়ামলৈ যাতে যান জঁটৰ সৃষ্টি নহয় তাৰ বাবে এনেদৰে যান বাহন আৰক্ষীয়ে যথেষ্ট কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰিছে আৰু য'ত বৰখাপাৰা তিনিআলিটো চাইকেল ফেক্টৰী বৰখাপাৰা তিনিআলিৰ পৰা চাইকেল ফেক্টৰীলৈ ন' পাৰ্কিং জ'ন ঘোষণা কৰা হৈছে সমান্তৰালভাৱে যিসমূহ ভেহিকেলত তেওঁলোকে পাৰ্কিঙৰ ব্যৱস্থা কৰিছে কুলা বসুমতাৰী ৰ'দত দিয়া হৈছে তিনি বজাৰ পিছত কুলা বসুমতাৰী যিটো ৰ'দ আছে তাত তিনি বজাৰ পিছত সেইখিনি স্থানত তেওঁলোকে নিজৰ গাড়ী পাৰ্ক কৰিব পাৰিব সমান্তৰালভাৱে থ্ৰী হুইলাৰ আৰু তাৰ ওপৰত অৰ্থাৎ অ'টো বা অ'টো ভেনসমূহ যদি থাকে সেইসমূহ এ কে আজাদ ৰ'দ আৰু এ কে দেৱ ৰ'দ আৰু কুলা বসুমতাৰী ৰ'দত দুটা বজাৰ পিছৰ পৰা তাতে চলাচল কৰিব নোৱাৰিব সেইখিনি বন্ধ কৰি দিয়া হৈছে সমান্তৰালভাৱে এনেদৰে এতিয়া এন এইচ 27 এণ্ড এন এইচ 17 গুৱাহাটী মহানগৰীত দুটা বজাৰ পৰা বাৰটা বজালৈ আজি নিশা বাৰটা বজালৈ ফ'ৰ হুইলাৰৰ অৰ্থাৎ চাৰিচকীয়া বাহনৰ প্ৰৱেশ তাত নিষিদ্ধ কৰা হৈছে এনেদৰে এতিয়া কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰা হৈছে সমান্তৰালভাৱে অৰিজিত সিঙক চাবলৈ এতিয়া হেতা ওপৰা লাগিছে দৰ্শকৰ মাজত সকলোৱে অৰিজিত সিঙক চাবলৈ এতিয়া বৰখাপাৰা ষ্টেডিয়ামলৈ ঢাপলি মেলা পৰিলক্ষিত হৈছে আশিকী টু যিখন হিন্দী বোলছবি আছিল আশিকী টুৰ গীতৰ জৰিয়তে দৰ্শক শ্ৰোতাক মন্ত্ৰমুগ্ধ কৰিবলৈ সক্ষম হৈছিল অৰিজিত সিং আৰু ইতিমধ্যে তেওঁ বহুকেইটা ভাষাত গীত পৰিৱেশন কৰিছে বলিউডৰ বহুকেইখন হিট চিনেমা তেওঁ গান গাইছে শেহতীয়াকৈ এনিমেল যিখন ৰণবীৰ কাপুৰৰ ছবি আছিল সেই এনিমেলতো তেওঁ সংগীত পৰিৱেশন কৰিছে আৰু এটা এটা শ্ব'ত অৰিজিত সিঙে প্ৰায় 5-10 কোটি লয় যিহেতু তেওঁ এটা বিশাল বেণ্ড আছে সেই বেণ্ডৰ খৰচ পাতি থাকে গতিকে কেৱল ভাৰততে নহয় তেওঁ বিদেশৰ বিভিন্ন প্ৰান্তত তেওঁ অনুষ্ঠান পৰিৱেশন কৰি আহিছে আৰু অতি কম সময়তে বলিউডৰ এইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীয়ে বহু দৰ্শকক তেওঁ বহু অনুৰাগীক এনেদৰে আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে গতিকে আজিৰ দিনটোত অৰিজিত সিঙৰ এই শ্ব' চাবলৈ সকলোৱে এতিয়া ঢাপলি মেলিছে গুৱাহাটী মহানগৰীৰ বৰখাপাৰা ষ্টেডিয়ামলৈ আৰু কিছু সময় পিছতে অৰিজিতৰ শ্ব' হ'ব কিন্তু গুৱাহাটী মহানগৰীত আহি বাৰুকৈ এতিয়া অথন্তৰ সন্মুখীন হ'বলগীয়া হ'ল অৰিজিত সিং যিহেতু গুৱাহাটী মহানগৰীৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতেই অনুৰাগী শুভাকাংক্ষীসকলে তেওঁক এনে এনেদৰে হেঁচা মাৰি ধৰিলে যে পত্নী তেওঁৰ পৰা বিচ্ছিন্ন হৈ পৰিছিল অৱশেষত পত্নীক উদ্ধাৰ কৰা হ'ল আৰু এতিয়া পত্নীসহ তেওঁ হোটেললৈ ৰাওনা হৈছে আৰু কিছু সময় পিছতে সন্ধিয়া 6 বজাৰ পৰা তেওঁ অনুষ্ঠান পৰিৱেশন কৰিব বৰখাপাৰা ষ্টেডিয়ামত আৰু বৰখাপাৰা ষ্টেডিয়ামৰ ইতিমধ্যে গেটসমূহ 4 বজাৰ লগে লগে তাত মুকলি কৰি দিয়া হৈছে দৰ্শকৰ বাবে সকলোৱে তালৈ যাব পাৰিব আৰু কিছু নিৰ্দেশনা তাত জাৰি কৰা হৈছে আৰু সকলো দৰ্শককে ইতিমধ্যেই অৰিজিত সিঙে পূৰ্বতেই অনুৰোধ জনাইছিল যে সকলোকে আহিবলৈ তেওঁ এটা ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিল আৰু এই ভিডিঅ' বাৰ্তাৰ জৰিয়তে তেওঁ সমগ্ৰ অসমবাসীক আজি লগ পাবলৈ উৎকণ্ঠাৰে বাট চাই থকাৰ কথা উল্লেখ কৰিছিলে আৰু কিছু সময় পিছতে বৰখাপাৰা ষ্টেডিয়ামত আপোনালোকে লগ পাব অৰিজিত সিঙক।